অফিসৰ কামখিনি মই কৰি দিলোঁ তো এতিয়া মোৰ কাম নাই মই যাব পাৰোঁ হে তাৰমানে মই কলৰ বাকলি কলটো খোৱাৰ পিছত বাকলিটো যেনেকৈ পেলাই দে মোকো আপুনি পেলাই দিলাক কিন্তু বজদাইদে মনত ৰাখব বাকলিত পিছলিও মানুহ মৰিব পাৰে অ সেইকাৰণে বোলে আমাৰ ঘৰত গণ্ডগোল লাগি থাকে কথা ক'বা আইছিহি সি দেখো জিলাপি ঘৰতে কিমান জেগা ঘূৰি ফুৰে কথা মানে হেই নকৈ কিয় সোনকালে তুমি কিন্তু খং নকৰিবা কথাটো নজনাকৈ মই কেনেকৈ কওঁ তুমি যদি ইচ্ছা কৰা মই তোমাক বিয়া ক'ব বিচাৰোঁ সুজনী কিন্তু মই আপোনাক কেনেকৈ বিশ্বাস কৰিম বিশ্বাসটো দিয়া বস্তু নহয় নহয় বিশ্বাস কৰিব লাগিব কিয় বিশ্বাস কৰিম মই আপোনাক কেনেকৈ বিশ্বাস কৰিম কাৰণ আপুনি আলুৰহে ককায়েক আলুৱে এই গাঁওখনত যি টোলপাল লগাই থৈ গ'ল নহয় শুনজনী অ আমাৰ আলু সৌ পায় সৌ পায় বদমাচ মোক আলুৰ লগত তুলনা নকৰিবাচোন কিয় নকৰিম কিয় তুলনা নকৰিম কাৰণ ময়ো জীৱনটোক লৈ বহুত আশা কৰিছিলোঁ কিমান যি সপোন আছিল মোৰ জীৱনটো মই নিজৰ মতে সজাই ল'ম বুলি কিন্তু আপোনাৰ পৰা মই কি পালোঁ কিবা দিব পাৰিলে জানো আপুনি মোক একোৱেই নাপালোঁ মই সেইকাৰণে মই একো চিন্তা নকৰোঁ অহুজনী অহুজনী অকণমান কথাটো ভালকৈ বুজিবলৈ চেষ্টা কৰাচোন বুজিবলৈ মোৰ আৰু একো নাই আৰু সুৰ মোৰ যাত্ৰা যি কৰে বিধাতা আপুনি ইয়াতে আছে নহয় নহয় তথাপিও নালাগে মোৰ আৰু এনেকৈ চিন্তা কৰাৰ সময় নাই কাপটো দিয়ক মই গভীৰভাৱে চিন্তা কৰিম আপুনি বহক মই আহোঁ আহোঁ কিন্তু জিলেবি ভুটিক তই সদায় সদায় কিয় অত্যাচাৰ কৰি থাকিবি জিলেবি হল মোৰ তিৰি মই যি কৰো মোৰ ইচ্ছা তাৰমানে আমাৰ চাহাবৰ যে কিবা এটা ঘটনা সুধি গেল গম নাপালি মই যে গুৱাহাটীত যাই কিনে আলাল স্কুল দেখা নাপালি এতিয়া বুইনাৰলৈ ডুব পোৱা কাৰণে কুকুৰ নিচিনা ডাউৰি আছা হা মই কি কাৰণত আহিব পাৰোঁ তই তুমিতো জানা নাই কিন্তু জিলেবি ভণ্টিক অত্যাচাৰ কৰি থকাটোহে ডাঙৰ কথা হৈছে বেং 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 চেং বাদ দিয়াই জিলেবি হল মোৰ তিৰি মোৰ পুৰা অধিকাৰ আছে তোৰ তাতে কব লাগানো কাইনো হা তাই তোৰ তিৰি হ'ব পাৰে কিন্তু মোৰ ভণ্টি বহুত মৰমৰে তোৰ যদি ইমান মৰমৰে ভণ্টি হয় পইচালি কিয় খবৰ ল'বা আহা নাছিলি তোকতো বাদে দিলোঁ বাপৰে চোন আহা নাছিলে মই ইয়াত নাহিলে কি হ'লে মইতো চব খবৰ পাই আছো না ক'ত কি শুনাই হুচি চব গম পাই আছো এৰা তোনে কি খবৰ লৈছা মই কি গম পোৱা নাই নাকি আৰু হিন্দী চিনেমাৰ ডাইলগ এটা শুনো কাণ খোলাকে শুনলো এতিয়া আৰু জিলেপিক মোক কোনো দৰকাৰ নাই ইচ্ছা কৰি লৈ যাব পাৰা আৰু অ বইনা তাৰমানে তই কি আমাৰ ভণ্টিক হোটেলৰ জিলেপিহে বনালি যে টেঙা হল দিলে দিবি অ মই দিমে মই হল নিজৰ মতে চলা মানুহ কাৰো ডুমত মই চলা মানুহ নহয় ইয়ে বেং তই কি উল্টা পাল্টা কৰি থাকিবি আৰু মই চাই থাকিম কি ৰ
এতিয়া পদুমি অহাৰ আগতে পুৰা বস্তাত ধৰাও ধানকেইটা, নহলে আকৌ গালি পাৰব না। অঁ ইমান মাখা ধান, ইমান মাখা ধান তই ক'ৰ পৰা আনলি? কিমান মানা কৰিছিলো মই তোক বেলেগৰ ধান নানবি বুলি, তই একদম কথা মানা নাই। কথাটো ভাবি চিন্তি নকৈ যেন কেনেকৈ কিয় ক, তই ভুল ভাবছা। এই মই আহি থাকোঁতে মোৰ আগে আগে এখন ট্ৰেক্টৰ আহি আছিল, ট্ৰেক্টৰে এনকে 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 জোকাৰি যাওঁতে যাওঁতে ডাঙৰিটো পৰি গৈছে। সিহঁতক মই মাতিছোঁ, এই ডাঙৰিটো লৈ যা, ধানখিনি লৈ যা। সিহঁতে নুশুনে, মই দাঙিলেই চং পেলাই দিম নেকি। মনে মনে থাক, তই এইগিলাখান নাটক মোৰ আগত নকৰবি, তোৰ চব কথা মই জানা আছে। তই এইগিলাখান কাৰোবাৰ ধান কাটি লৈ আহিছা হয় না? ঠিক তেৰি কিনো কথা কৈ থাকা তই, তই মোক একদম বিশ্বাসে নকৰা, সেইটোৱে মোৰ বেয়া লাগে। কিয় বিশ্বাস কৰিম হা? আগতে তই যিখনহে চাৰ্টিফিকেট আনি থৈছা, তই কিয় চোৰ কৰা কচোন? তই যদি জেলত যা মোৰ কি হ'ব? দৰকাৰ হ'লে মই ট্ৰেক্টৰৰ ড্ৰাইভাৰটো মাতি আনিম, তেতিয়াতো তই সঁচা বুলি ভাবি। হ'ব, যেতিয়া তই জেলত যাবি তেতিয়া বুজি পাবি। হাপাৰ কি অৱস্থা হৈছে তই দেখা নাই? এতিয়াও সি আঁঠুৰ বিষত মৰি আছে। তাৰ আঁঠুৰ বিষ হৈছে নেকি? সি দেখোন মোক আকৌ পিঠিৰ বিষ হোৱা বুলিহে কৈছিল। হ'ব, এইগিলাখান একো এতিয়া উল্টা পুল্টা ক'বা নালাগে, যেতিয়া জেলত যাবি তেতিয়াহে পস্তাবি। নকৰো দে আৰু, এটা কাম কৰচোন, এইটো ধৰ, এই বস্তাটো লিখিনি তাৰাতাৰি পাকঘৰৰ ভিতৰত সোমাই থৈ দিয়া। নোৱাৰো মই, এইগিলাখান চোৰাং বস্তুত মই হাত নিদিওঁ, তই যি কৰা কৰি থাক। চিত্ৰ বেছি ফুটানি দেখাই, চোৰাং চাউলৰ ভাত নাখাবি নেকি তই? পুলিচক সি দিবা নালাগে, মই তোক দিম, কিমান আৰু সহ্য কৰিম? পুলিচৰ কেইটামান মাৰ খালে তই ঠাণ্ডা হৈ যাবি। নিজৰ চলিক সন্দেহ কৰিব নাপায় বুলি কয়, কিন্তু কিন্তু উপায় নাই। কিন্তু এনেকুৱা কৰিলে হঠাৎ পইচা দৰকাৰ হ'ল যে। নক'ব আৰু দাদা, লাগা হৈ গ'ল পইচা। তোমালোকৰে পইচা খাই কোনে? কি ক'ব আৰু দাদা, দূৰৰ পাহাৰ দেখাত ধুনীয়াই, ওচৰত গ'লেহে গম পায়। কিবা ব্যৱসায় কৰিছা নেকি, নে ক'ৰবাত চাকৰি তাকৰি যোগাৰ কৰি? সেই কথাটো তেনেকুৱা বুলিয়ে ধৰক, মুঠতে পইচাৰ বিৰাট দৰকাৰ, মানে লাগে আৰু, পইচা অলপ পালি ভাল আছিল। অঁ কিমানমান লাগে? লাগাতটো দাদা ডেৰ লাখমানেই লাগছিল, এক টকাও যোগাৰ কৰিব পৰা নাই। পইচা আছিল নাই বুলি তোমাক নকওঁ, কিন্তু মোক যদি এদিন আগতে কোৱা হ'লে। এতিয়া তাৰমানে এক টকাও নাপাম নেকি দাদা? ক'লোৱেই নহয়, পইচা আছে, কিন্তু তুমিতো জানাই ইটা ভাটাত বহুত পইচা ইনভেষ্ট কৰিবলগীয়া হৈছে। বহুত আশা কৰি আপোনাৰ ওচৰত আহিছিলোঁ দাদা। তোমালোকৰে আশীৰ্বাদ দিয়াচোন, আৰু এখন নতুন গাড়ী ল'ম, কাইলৈ বুকিং কৰিবলৈ যাম। আপুনি কোনোবা বেলেগক কৈ দিব নোৱাৰে না? নাই নাই, তেনেকৈ কোৱা নাযায়, অৱশ্যে পইচা অলপ পাব পৰা। আজিয়ে পামনে দাদা? দহ পোন্ধৰ দিনমান লাগিব, পথাৰৰ লক্ষ্মী ঘৰ সোমাব ধৰিছেহে, ডেৰ হাজাৰ মোনমান পাব লাগে, তাৰে মই এক হাজাৰ মোনমান বিক্ৰী কৰিম, তেতিয়া পইচা এটা হাতত আহিব। দহ পোন্ধৰ দিন দাদা বহুত দেৰি হৈ যাব। তেতিয়াহ'লে তুমি বেলেগত ব্যৱস্থা কৰা। অঁ মই আহোঁ, দেৰি হৈ গৈছে মোৰ। অঁ অঁ কওক কওক। নাই হয় দেখা নাপাবিয়ে তোৰ, এ বেংকাকৰে উৎপাত, তই চকু দেখা নাপাব হৈ গৈছাও। দাদাই কি বেয়া কৈছিল, নিজৰ ভনীয়েকৰ কষ্ট দেখা পালে কোনো দাদাই সহ্য কৰিব নোৱাৰে। ও তাৰ মানে মই কি চুপচাপ চাই থাকিব লাগিছিল হা? সি মোক হাত ভৰি ধুই থাকোঁতে পানীত গোলটা মাৰি দিছিল, ভাল থাকো নুমুলুং বুলিহে। তই তাক কিবা কিবি উল্টা পুল্টা কৈছিলি কি জানে, সেইকাৰণে তাৰ খং উঠছে। কোনোবা দিনে নহয় মই এটা পানীত গোলটা মাৰি মাৰি পেলাম। গেষ্টিকক জোকাই লৈছি, বংশ উঠাই দিম মই।
মোর জীবন ধ্বংস করবা আহে ইমান ধুনিয়া জীবনটু যা তাত সাকে থাকি পহি খুব ভাল লাগে নছিলা ভাল তো লাগে কিন্তু প্রবলেমও হয় কি প্রবলেম আক চলিব জানিব লাগিব টাইম খুব ভাল কই পাস হয় আর এনজয়মেন্টও খুব হয় পিছে মোর অসমৰ বাহিৰত পহিবলে খুব মন আছিল নহল গৈ আৰু পিছে বা তোর এক্সাম কেনেকুৱা হল পরীক্ষানো কি আর অহা বস্তু আহিয়ে থাকিব যোৱা বস্তু গৈয়ে থাকিব আমাৰ ডিজয়াৰহে কাম আৰু তোর কিন্তু এই অভ্যাসটো নগল দে মৰাৰ লগত যোৱা বস্তু আৰু শুন তই এইবোৰ কাপোৰ পিন্ধিলে নহব কিন্তু এতিয়া বেলেগ কাপোৰ পিন্ধিব লাগিব ভাল নালাগে নহয় এতিয়া এইবোৰ পিন্ধিলে হব দে তই এদিন মোৰ লগত গুৱাহাটী ওলাবি মই তোক চইচ কৰি দিম কি কি পিন্ধিব লাগে উহ মই আকৌ জিটি কাপোৰ পিন্ধিব নোৱাৰো দে কিয় নোৱাৰিবি আজিকালি এইটো ফেশ্বন ট্ৰেণ্ড হয় উহ তই মোক কি এতিয়া মডেল বনাবি নেকি মনটোহে আচল কথা তোক কিন্তু কাট অফ জিন্স পিন্ধিলে বহুত ভাল লাগিব ও মাই গড মই সেইবোৰ নিপিন্ধো দে তাৰ মানে তই কি ঢেকেৰিটো হৈ থাকিব বিচাৰিছ নেকি সেইবোৰ নিপিন্ধিলে কি ঢেকেৰি হয় নেকি আচ্ছা এইবোৰ বাদ দে তোক এটা কথা কওঁ কি মই এটা কথা ভাবিছো কিবা মানে মই ভবা কথাটো এইটোৱে হল যে পাপা ড্ৰেছটো চেঞ্জ কৰিব লাগিব কি কৈছ তই নহয় ও পাপাক ধুতি ঠাইত পেণ্ট পিন্ধাব লাগিব ও মাই গড মোৰ ফ্ৰেণ্ড আহিলে যে লাজেই লাগিব ধুতি পিন্ধিলে বুঢ়া বুঢ়া যেন লাগে ঐ কি কৈছ এইবোৰ ধুতি আমাৰ ধৰ্মীয় পোচাক উল্টা পুঠা কথা নকবি দে জানো ধুতি পিন্ধিনে অনবৰতে ভাল নালাগে নহয় মন্দিৰত পিন্ধ পূজাত পিন্ধ উহ মই কিন্তু এই বিষয়ে একো নকওঁ দেই তই যি ভাল লেখ তাকে কৰ মোৰ হলে ভয় লাগে বা তই চাই থাক মই পাপাক কেনেকৈ চেঞ্জ কৰোঁ নিজৰ ছোৱালী বুলি এটকে না বিশ্বাস কৰোঁ কিন্তু এতে আমাৰ মান সন্মান ডুবে মাল্লা কৈ মোক উলিয়াবা নোৱাৰাছো তাকে মই মাজে মাজে ভাবো মোৰ দুখোন কিবা বেজন নাকতে খৰ আন হল মই মাষ্টাৰ মানুহটো হৈ ঘৰখনক কি নীতি শিক্ষা দিলোঁ দিনে দিনে মই লোকচক্ষুত নাঙাত হৈ যাব ধৰিছো হা এই জিংগালালা তই আমাৰ ঘৰখনত কি কৰা নাই নিজৰ পেটৰ আপিত হৈ তাই এটা নিয়াল লগ লাগছি কথাগিলাখন ভাবলি মোৰ মাথাটো গৰম হৈ যায় গৰম মোৰ বাহা যেতিয়া আপোন মানে বিশ্বাসত আঘাত দেই নহয় সহ্য কৰাটো বৰ টান হৈ পৰে হা তাতে আৰু নিজৰ চলি হৈ নিজৰ চলিক সন্দেহ কৰবা নাপাই বুলি কয় কিন্তু কিন্তু উপায় নাই এনে আন পৰিস্থিতিত পৰলি সন্দেহ কৰবাই লাগিব জানো মই সব জানো কিন্তু কৰিম কি ইফালে পুলিচে জিংগালালাক বিচাৰি ফুৰিছে আৰু তাই যায় জিংগালালাক লগ লাগছি শেষত আমি গটামা খাই জামেলাত ফচি নমৰিম দেখে নাই মই জানিছিলো আগতে এনেকুৱা এটা গতি হব বুলি অ মইনা চিন্তা নকৰবি আই মই এতিয়া বাজাৰৰ পৰা আইচক্ৰীম লৈ আহিম নালাগে পাপা মই ইয়াৰে আইচক্ৰীম চাইচক্ৰীম নাখাওঁ নাজানো কি পানীৰে বনাইছে ঘৰৰ পৰিৱেশটো একেবাৰে বেয়াই মাক দেউতাকৰ মনটোও বহুত বেয়া কত বেয়া নহব হা কত বেয়া নহব ঘৰখনত ডেকা চলি এটা ঘৰৰ পৰাই নহা আছে তাতকে আৰু বেয়া হবাৰ কি আছে চেনীৰ গাটো দোষনাথকা নহয় তাই খালি ইমূৰৰ পৰা সিমূৰ গোটেই গাঁওখনত সেই চাইকেল আৰু বাটেলি গুটি লৈ ঘূৰি ফুৰে হবই এনে দেখা নাই নেকি তাই কেনেধৰণৰ কচু কটা বস্তু আৰু কথাই নুশুনে খালি কেওফালে অকলে অকলে ঘূৰি ফুৰাই কাম একবাৰটো পলে গেলে
সেইটোৰ পৰা আকৌ ঘূৰি আহিল। কম নিলাজ বস্তু নহয় সেইটো। ঐ সেইগিলা কথা বাদ দিয়ে বাই, এতিয়া চালুটো ক'ত গেছি সেইটোহি আচল কথা। মোৰ মতে সি ক'ৰবাত লুকে আছে, আকৌ ঘূৰি আহিব। নাই ভাওঁতো পাৰে, ক'ৰবাত যদি বেয়া বস্তু লগ পাৱে কোনফালৰ পৰা কোক যাৱে কি কৰে তাৰ কি ঠিক আছে? অ' বাই, এগলাখান হল চব মায়াক বাপেকৰ দোষ, গম পাইছে না? চলিক এমান শাসান কৰিলে এনেকুৱা হয়। এতিয়া পাইছি নহয় মোজাটো, চিয়াকে কল্লাহে উপা একবাৰ যাই পেলাই আকৌ ঘৰত ঘূৰি আহিল। এতিয়াতো জিংগালালাৰ লগত কিমান লাগি আছে সেইপা ঠিকে নাই, পুতাক গেল ঘৰৰ পৰা ওলে। এতিয়া পাইছি নহয় মাক বাপেকে, খা এতিয়া সুখৰ ভাত কেংকে খাই। হলিও বেয়া লাগে ৰচোন বাই। একো বেয়া লাগবা নালগে, তহঁতেও একেবাৰে সিহঁতৰ দুখত পমি যাবা নালগে, পাক দে সিহঁতে, নৰা কিন্তু তহঁতে সিহঁতৰ ঘৰত যাবা। নহয় এ বাই, আকে হেন গাঁৱৰ মানুহ, আকেলাগেই ডাঙৰ দীঘল হলো, তাতে যদি এনে হেন বিপদত সিহঁতৰ এটা সবান নলাওঁ সেইটো কিবা মানুহৰ কথা হ'ব নে? আমাৰ যে ইমান সোপা বিপদ পাৰ হৈ গেল, কোনটো মানুহ সিহঁতৰ আহিলে আমাৰ চোতালক খবৰ ল'বা লাগে, নৰা যাবা সিহঁতৰ ঘৰত। এ বাই, মানৱীয়তাৰ গুণটো চব মানুহৰে গাত নাথকে গম পাইছা না? আৰু বিপদৰ বন্ধুটোৱে হ'ল আচল বন্ধু। এ থৌ থৌ, মই ভালৰ লগত ভাল, বেয়াৰ লগত কিন্তু মহাকাল, মনত ৰাখবি। এই মিঠে কি মানুহে বাই, অন্তৰত মৰম মহব্বত বোলা বস্তুটোৱে নাই নেকি? হৈ দে, কিন্তু অশান্তি মোৰ হৈছে, তহঁত কি বুজি পাবি? তই মোৰ আপোন ভনী, আৰু তোৰ কথা মই বুজি নাপাম নেকি? ভুল তহঁতৰে, বেঙেৰা অকৰা বুলি জানিও মানুহটোৰ লগত মোক কিয় বিয়া দিছিলি? এ ভণ্টি, ইগলাখন কথা কয় ইতা কি লাভে, যি হৈ গেল গেলে, আৰু তইতো এনেও গিষ্টি কুইনাৰ লগতে থাকিব লাগো না? কিন্তু ইমান অশান্তিৰ দিনগিলাখন মই কেংকে কাটাইছো মইহে জানো। কিন্তু বেলেগ উপায়তো আৰু একোৱে নাই। মই সেইগিলাখান একো নাজানো, মই তোৰ লগত ঘৰত যাম, এতিয়া আৰু মই নাথাকো। অহো ভণ্টি, ধৈৰ্য ধৰছো অলপ, গিষ্টি কুইনাক মই বাৰু অলপ বুজাম দে। বুজাই একো লাভ নাই, যাৰ লগত শান্তিত জীৱন কাটাম বুলি বিয়া হৈ আহিছিলো তাৰ পৰাই অশান্তি পাইছো, গতিকে মই আৰু এতে থাকি কি লাভ? কিন্তু ভণ্টি, বিয়া দিয়াৰ পিছত গিৰিয়েকৰ ঘৰখনেইতো তোৰ ঘৰ না? গুৱাহাটীত 24 ঘণ্টা কাৰেণ্ট থাকে, কাৰ্যকাৰখানাগিলাখান বহুত আছে, গতিকে আমাৰ গাঁৱৰ কথা, 1 ঘণ্টা কাৰেণ্ট থাকলি 2 ঘণ্টা কাৰেণ্ট নাথকে। অ পাহৰিছিলোৱে নহয়, মাইনাৰ কাৰণে আইচক্ৰীম আনিছিলে যে। অ আনিছিলোতো। অ এতিয়া আৰু সেইটো আইচক্ৰীম হৈ থকা নাই, পানী হৈ গ'ল। হাও মাৰ চলি, ফ্ৰিজত থোৱা নাছিলি? থৈছিলো, কাৰেণ্টে নাই। এইয়া দেখিছা নাই, মই জানিছিলো আগতে এনেকুৱা এটা গতি হ'ব বুলি। অ মাইনা চিন্তা নকৰবি আই, মই এতিয়াই বজাৰৰ পৰা যাই আইচক্ৰীম লৈ আহিম। নালাগে পাপা, মই ইয়াৰে আইচক্ৰীম চাইচক্ৰীম নাখাওঁ, নাজানো কি পানীৰে বনাইছে। সৰুতে মাইনা একোতে আপত্তি কৰা নাছিলে, যি দিছিলো তাকে খাইছিল, এতিয়াহে জানো কি হল পাই। কি কৰবি আৰু, কি হব আৰু, গুৱাহাটীত থাকছি, পৰিৱৰ্তন হৈছি। নো পাপা, এতিয়া মই পুৰা কনচিয়াস, হেলথ ইজ ৱেলথ, আৰু আজিকালি ফিগাৰ মেইনটেইন নকৰিলে একোৱে কাম নাই, আৰু তই ভুটনি হৈ নাথাকিবি, তয়ো মেইনটেইন কৰিবি মোৰ নিচিনা। হব দে, আমাৰ আকৌ সেইবোৰ চিন্তা একো নাহে দেখোন। অ' আচ্ছা মাইনা, তই কৈছিল পিছে তোৰ পঢ়া শুনাৰ কথা। নকবা আৰু, এইটোৰ পিছত সেইটো ক্লাছ, ৰাতিপুৱা ক্লাছলৈ ওলাই যাওঁ, এটা ক্লাছৰ পিছত আন এটা ক্লাছ, তাৰপিছত টিউশ্যন, আৰু অকণমান আবেলি টাইমত পাৰ্কে চাৰ্কে ওলাই যাওঁ আৰু। তুমিচোন জানাই মই এৰবিক ক্লাছ, ডান্সিং ক্লাছ, আৰু তাৰপিছত ছিংগিং ক্লাছ, এই গোটেইবিলাক এটেণ্ড কৰি আছোঁ। ৰাতি অকণমান সময় পাওঁ, পঢ়ি পেলাওঁ আৰু। হোষ্টেলত থকাৰ পৰা আমাৰ মাইনাৰ চেহেৰাটো অলপ ভাল হৈছে নহয়নে বাৰু? কিয় নহ'ব আই, গুৱাহাটীত ইটোৰ পিছত সিটো বুঝছা না, ৰেষ্টুৰেণ্টত বহি বহি ফাষ্টফুড নে পাষ্টফুড এগুলা নাখাওঁ, সেইকাৰণে স্বাস্থ্য ভাল হৈছি। ইশ্যাম, হোষ্টেলৰ খানা যিহে একদম খাবই নোৱাৰি, মইতো আছিলো ন, খাই খাবচোন। ঐ এনেকৈ নকবি দেই, আমি গোটেইবোৰ মিলি হোষ্টেলৰ খানা চেঞ্জ কৰি দিছোঁ, আৰু সকলোবোৰ হোষ্টেলটো তেনেকুৱা নহয় ন। দেখিয়া আমাৰ মাইনাই কিমান কথা জানা হৈছি, হা গুৱাহাটীত থাকি থাকি চব কথা জানা হৈছি, তোতকৈও বেছি স্মাৰ্ট হৈছি বুজা নাই, দৰকাৰ হ'লে আমাক বিক্ৰী কৰি দিব পাৰো মুৰাপি। হয় দিয়ক। পাপা শুনা না, কি মই ইয়াতে হোৱাটছএপ, ফেচবুক এইবোৰ একো ইউজে কৰিব পৰা নাই, নেটৱৰ্কৰ ইমান প্ৰব্লেম, আৰু মোৰ ফ্ৰেণ্ডছক ভিডিঅ' কলিঙো কৰিব পৰা নাই। এই মাৰেশ্বলী, এই ভিডিঅ' কলিং কৰা, কিবা কৰা, মেছেজ কৰা, এইগিলাখান অলপ কমে দিয়াই, পঢ়া শুনাৰ কথা নাছে। নো পাপা, মইতো বোৰ হৈ যাম না। হ'ব দে পাৰবি দে, চিন্তা কৰিব নালাগে, এতিয়া মোবাইলটো ক'ত থৈছা? চাৰ্জত দিয়া আছে। তাকেতো, আমাৰ ইয়াতে সেই নেটৱৰ্কটো কমকৈ পাওঁ বুজা নাই,
কেতিয়াবা এডাল আহে কেতিয়াবা একেবাৰে তিনিডাল আহে এইখিনি নাপায় কিন্তু ঘৰৰ পিছফালে ভালদৰে পাবি যা থাকি নেদবি তই জিংগালালাক লগ কৰি অহা নাই